আজি ৰাতিপুৱা চকৰ ফালে ওলাই আহিলোঁ আমি, মানে এঠাইলৈ যাম বুলি ভাবিছিলোঁ বাৰু ভিডিঅ' কৰিব, কিন্তু বৰষুণ দি আছে, যোৱা নহ'ব কিজানি, পাৰিলে যাম বাৰু বৰষুণ এৰিলে। আজি ভাবিলে তোৰ ঘৰত বোলা আলহীও আহিব, মিঠাই চিঠাই বাৰু পিছত ল'ম, আগে মাংসৰ দোকানৰ পৰা হ'ব এখন মাংসৰ দোকান, ভিতৰত যাওঁ ৰ'ব কিমান বা কিলো সুধি লওঁ। অঁ ৰ'ব, মাংসৰ কিলো কিমান? 280 টকা। ব্ৰইলাৰ? অঁ 280 টকা। হয় দি, 1 কিলো দি। আজি ল'ৰা ছোৱালীবিলাকে আপোনালোকৰ চাকৰিটো বহুত আশা কৰে, চাকৰিৰ লগত কথা নাই, আপোনালোকৰ যদি সৰুকৈ বিজনেছ এখনো আৰম্ভ কৰে না, সেইখন বিজনেছ যাই ডাঙৰ হ'ব, তেতিয়া আপোনালোকৰ বহুত তাৰ পৰা ফল পাব। এদিনত এনেও কোনো সোনকালে, এদিনত মানে কি শূন্যৰ পৰাহে আগবাঢ়ি যাব পাৰে, একদম প্ৰথমতে 100 নাপায়, 0, 1, 2, 3 এনেদৰে 100 পায়। মই যে কৈছিলোঁ গাইজ, চাকৰিৰ কাৰণে আশা কৰি থাকিব নালাগে, বিজনেছ হ'লেও কৰিব লাগে, ভাবিলে কথাটো শুনি আৰম্ভ কৰিলে মাংস কটা, এইজনক বোলে ওলাই দিব এৱে কাটিব বোলে, আজি ব্ৰইলাৰ কাটিব আহিলোঁ, ভাবিলে বাৰু কাটক বাৰু তই কাট। আমি এই দোকানীজনৰ পৰা জানি লওঁ একদিনত কিমান ব্ৰইলাৰ বিক্ৰী হয়, কিমান টকা কিমান টকাৰ ব্ৰইলাৰ বিক্ৰী হয়? 10,000 টকা। 5,000 হয়? কিমান লাভ থাকে এদিনত? 3,000 হয়, দেখিছে আপোনালোকে গম পাইছে, এদিনত 3,000 লাভ থাকে, লাভ থাকিলে আপোনাৰ মালিকে ধৰক যদি 2,000 হয় বা এই কটা ল'ৰাটো বা বাবলিয়ে কাটিলে বাৰু, বাবলিক যদি 1,000 দিয়ে তেতিয়াহ'লে ভাবক দুটা মানুহে এই দোকানৰ লগত জড়িত হৈ আছে, বাবলে আছে বাৰু ইয়াতে এইবিলাক ফাল্টুমি কৰি। ধৰক মাংস এনে কাটা হ'ল নে? আলহী আহিছে, সেইখিনি লৈ ল'লো আৰু, ইয়াত মিঠা লৈছো। আজিকালি ল'ৰা ছোৱালী এইবিলাক বাছত যায়, আমি আগতে খোজকাঢ়ি গৈছিলো, এখন স্কুলত আমি পঢ়িছিলো, শৈশৱৰ বহুত স্মৃতি আছে এখন স্কুলৰ লগত, কেশৱ দাস প্ৰাথমিক বিদ্যালয়। যে গছ যে দেখিছে এইবিলাক, মোৰ দুৰিয়ামৰ গছ, এইফালে এডাল কিহৰ গছ, এই কি বুলি কয় বাহুদিনৰ নামটো, এইবিলাক আমিয়ে ৰোৱা আছিল, এতিয়া ডাঙৰ হ'ল বাৰু, এই সেইডাল চিৰিচুৰি গছ আপোনালোকে দেখিছে সৌডাল ভিতৰত, এইবিলাক আমিয়ে ৰুইছিলোঁ, এতিয়া ডাঙৰ হ'ল, ভাল লাগিছে বহুত চাই। জ্বলা কাটি এইবিলাক পকৰি দি দিলে, পাঁচটকীয়া হাঁহি মাৰিছে, কাটিব হে দিছে, এইবিলাক কণী চব বনাইছে, আলু কণী। বাবলে বহি আছে বনিয়ালে, আৰু আমাৰ এইবিলাক লগৰ কেইটা আছে, এইটো টেবলেট, এইবিলাক আমাৰ লগৰে, বহুত দিনৰ মূৰত ফাংচন পাইছো, আজি চাব আহিলো। আমি এতিয়া অলপ ইয়াত বহি আছো, আৰু ইয়াত উঠিলে মানে এতিয়া উঠা নাই, আৰু উঠিলে আমি যাম বাৰু, আগত যাই কিনে আপোনালোকক ভালকে দেখাব চেষ্টা কৰিম, অলপ যিমান পাৰো, যদি আগলৈকে যাব পাৰো এই তালৈকে যাম, যাই কিনে আপোনালোকক ভালকে দেখাব চেষ্টা কৰিম, চাই থাকিব ভিডিঅ'টো। মেরি জাবে তারা।
যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি দিব লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে টিল দেন টাটা বাই বাই